পৰা এতিয়া ওলাইছিলোঁ আমি ওলাই যাম বুলি আৰু ইয়াতে প্ৰব্লেম হৈ গ'ল টায়াৰটো চেঞ্জ কৰিব লগা হৈ গ'ল এতিয়া ছেকেণ্ড হেণ্ড টায়াৰ মানে যিটো মোৰ পুৰণা আছিলে সেইটোৱে লগাইছে MRF-ত জাষ্ট লগাই কিনে যাওঁ এক চাইডে যাম বুলি ওলাইছিলোঁ কুকুৰ মাৰি দিলে গাইজ চাই লোৱা আইজা So what's up everybody, hello and welcome back to my YouTube channel তো কি খবৰ তোমালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালেই আমাৰ লগত আছে ল'ৰাবিলাক অজয় আৰু অংকুৰ তো বহুত দিনৰ পিছত আমি ওলাইছোঁ আজি সানডে হয় তো সানডে ৰাইড ওলাইছিলোঁ তো 12টা মান বজাতে কাজিৰঙা যাম বুলি ভাবিছিলোঁ কিন্তু মানে কি হ'ল প্ৰব্লেম এটা হৈ গ'ল যিটো টায়াৰ মোৰ আছিলে সেই টায়াৰটোত মানে পামচাৰ ওলাই গ'ল 3-4টা আৰু তাৰপিছত মই দেখালোঁ তো দেখাওঁতে মোক ক'লে কি এইটো টায়াৰ চেঞ্জ কৰি দিলেই হ'ল এইটো আৰু মানে কামৰ নহয় একো চ' বহুত প্ৰব্লেম হৈ গ'ল তাৰপিছত দেওবাৰো আছিল সেইকাৰণে দোকানো ভালকৈ খোলা নাই এতিয়া কি কৰিম তো মই ভাবিলোঁ মোৰ তাত এটা ষ্টকত পুৰণা টায়াৰ এটা আছিলে আগৰ টায়াৰ যিটো MRF-ৰ তো সেইটো মই মানে অলপ গ্ৰিপ থাকোঁতেই খুলি পেলাইছিলোঁ তাৰপিছত অফ ৰোডটো লগাইছিলোঁ তো সেই টায়াৰটো মই নি কেনে পটাপট চেঞ্জ কৰি ল'লোঁ পৰা এতিয়া ওলাইছিলোঁ আমি ওলাই যাম বুলি আৰু ইয়াতে প্ৰব্লেম হৈ গ'ল টায়াৰটো চেঞ্জ কৰিব লগা হৈ গ'ল এতিয়া ছেকেণ্ড হেণ্ড টায়াৰ মানে যিটো মোৰ পুৰণা আছিলে সেইটোৱে লগাইছে MRF-ৰ এতিয়া নতুন লগোৱা নাই জাষ্ট লগাই কিনে যাওঁ এক চাইডে যাম বুলি ওলাইছিলোঁ তো এতিয়া 12:30 মানত ওলাইছিলোঁ ওলাই কিনে এতিয়া 1:30 বাজি গ'ল আৰু এতিয়া পাম্প কৰিব পঠাইছোঁ দেওবাৰ কাৰণে মানে দিগদাৰ হৈ গ'ল তো এতিয়া পাম্পটো কৰি আহি লগাই দিব তাৰপিছত ওলাই যাম চেঞ্জ কৰি কেনে এতিয়া মানে টাইম হৈ গ'ল 1:30-2টা মান বাজে প্ৰায় আৰু এতিয়া আমি ওলাইছোঁ সেইকাৰণে কি কৰিম আৰু এতিয়া দেওবাৰ আজি এতিয়া ঘপককৈ মই যদি বেলেগ এটা টায়াৰ লৈ লওঁ তেতিয়া মানে ভালকৈ চোৱা মেলা নহ'ব তো সেইটো কাৰণে এতিয়া মই ভাবিলোঁ যে এতিয়া পুৰণাটোৱে লগাই থওঁ পিছত একেবাৰে চাই মেলি ভালকৈ এটা টায়াৰ ল'ম আৰু সেইটো ধুনীয়াকৈ মানে লগাই ল'ম তো এতিয়া সেইকাৰণে পুৰণা টায়াৰটোৱে লগাইছোঁ আৰু টাইমো বহুত খাই দিলে দেওবাৰ আৰু দোকানেই নাই বন্ধ চব আৰু থাকিলেও মানে কোনোবাই কৰিব নোখোজে ৰ'বা ৱেইট কৰা টাইম লাগিব তো মই এইপিনে আহিবলৈও দেৰি হৈ আছে তাৰপিছত আকৌ ইমান দিনৰ পিছত অজয় ওলাইছে আমাৰ লগত তো ভাবিলোঁ আজি আৰু যাবই লাগিব মানে যিয়ে নহওক এপিনেও নহয় সেইপিনেও নহয় তো তাৰপিছত টায়াৰটো চেঞ্জ কৰিলোঁ যেনতেন চেঞ্জ কৰি আৰামছে এতিয়া ওলাইছোঁ আৰু এয়া চাব পৰা অংকুৰ আৰু অজয় আগত আৰু মই মানে ছিংগল আছোঁ কাৰণ পুৰণা টায়াৰটো তো সেইকাৰণে ভাবিছোঁ এতিয়া ৰাইডটো চাই লওঁ কেনেকুৱা হয় যদি চব অ'কে থাকে তেতিয়া আৰু ভাল হ'ব এতিয়া সেইকাৰণে অংকুৰক তাৰ লগত বহাই দিছোঁ তো ঠিক আছে আৰু ভিডিঅ'টো চাই থকা আগলৈকে আমি এনেই এতিয়া কাজিৰঙা নাযাওঁ বুলিয়ে ভাবিছোঁ এতিয়া ভাবিছোঁ জখলাবন্ধা চাইডে যাওঁ আৰু ভাল ক'ৰবাত অকণ ৰখিম পাৰিলে তাৰপিছত আহি যাম তো এতিয়া ভাবোঁ কি ক'ত যাম তো এতিয়ালৈকে মানে ডিচাইড কৰা হোৱা নাই তো এতিয়া জখলাবন্ধা বুলি ওলাইছোঁ তো চাই থকা ভিডিঅ'টো ভাল লাগিব তোমালোকৰ আশা কৰোঁ এতিয়া অলপ ভাল লাগিছে যি গৰম লাগিছিলে এতিয়া হাৱাটো লাহে লাহে লাগিছে ন তো সেইকাৰণে এতিয়া ভাল লাগিছে অকণ এতিয়া কলিয়াবৰ ইয়াৰ পৰা 15 কিলোমিটাৰ আৰু আমি গৈ আছোঁ এতিয়া আৰামছে একো নাই কেছ নাই লাহে লাহে যাম লাহে লাহে আহিম আজি দেওবাৰ একো ক'তো যাবলগীয়া নাই খালি ভাল এটা জেগাত গ'লেই হ'ল আৰু সেইটোৱে আৰু খোৱা বোৱাও এতিয়ালৈকে কৰা নাই খোৱা বোৱা কৰিব লাগিব চাওঁ আগত কি পাওঁ ঠিক আছে তো লগ পাই আছোঁ অলপ আগত অ'কে গাইজ ভুমুৰাগুৰি পাইছোঁ ভুমুৰাগুৰি ভিউ চাই লোৱা ভিউ ষ্টাৰ্ট পুৰা ক্লিয়াৰিটি আছে আজি চোৱা সেইপিনে পাহাৰৰ ভিউটো দেখিছা পাহাৰৰ ভিউটো চোৱা কি মজা লাগি আছে নীলা নীলা পাহাৰ দেখিবলৈ পাইছা গাইজ চালিয়া ভিউ সাবস্ক্ৰাইব কৰি দিয়া এইটো বাহানাতে সাবস্ক্ৰাইব কৰি দিয়া ইমান ধুনীয়া ধুনীয়া ভিউ দেখাওঁ তোমালোকক মই গাইজ সাবস্ক্ৰাইব কৰি যাবা সাবস্ক্ৰাইব
আজি অজয় পুৰা ফালি আছে যেন পাইছোঁ ভয়ো লাগে ফালিবলৈ টায়াৰটো পুৰণা হয় নতুন নহয় that's why এতিয়া ৰখিব নেকি ইয়াতে ফটো চটো চাগে হ'ব গাইজ ভিউ চোৱা ভিউ কি মজা ভিউ দেখিছা এইটো চাইডে গোটেই পাহাৰ আছে আৰু ভিউটো চাই লোৱা আৰু এইটো চাইড চোৱা এইটো তেজপুৰ যায় আৰু এইটো নগাঁও চাইড তো চাই লোৱা ধুনীয়া ভিউ আৰু আমাৰ ল'ৰাবিলাক এইবিলাক চ' গাইজ আমি তাৰপৰা ওলাই দিলোঁ মানে ব্ৰিজতে আছোঁ এতিয়া লাইফত আমাক কি লাগে এইটোৱে লাগে উই আৰ নেচাৰ লাভাৰ টোল গেট পাই গ'লোঁ টোল গেট বাপৰে ইমান স্পীড ব্ৰেকাৰ এনেকা ৰ'দ না টায়াৰটো গৰমে হৈ যায় পুৰা ফিলটো আহি যায় এতিয়া পুৰা টায়াৰ গৰম আছে আৰু এতিয়া অলপ আগত গৈ লগ পাই আছোঁ ঠিক আছে মজা ভিউ পালে দেখুৱাই আছোঁ তোমালোকক অ'কে গাইজ ৰখিছোঁ অলপ ইয়াতে পানী ব্ৰেক নোৱাৰি বেয়া গৰম 36 আছে 36 চ' গাইজ পানী চানী খালোঁ প্ৰায় আধা ঘণ্টা মানে বহিলোঁ কিন্তু মানে কি ৰ'দডাল চাই কেনে ওলাবই মন যোৱা নাই ছাঁত ধুনীয়াকৈ বতাহ খাই বহি আছিলোঁ পানী চানী খালোঁ এতিয়া আকৌ ভাবিছোঁ অকণ দিওঁ কিমান দূৰ পাৰোঁ চাওঁ বেয়া গৰম বেয়া ৰ'দ আৰু অলপ দূৰ টানো কি হৈছে আমাৰ তেলটো বহুত খাই আছে মোবিল চেঞ্জ কৰা নাই সেইকাৰণে নেকি ছাঁটো পালে কি ভাল লাগে গাইজ ছাঁ জেগাত স্পীড ব্ৰেকাৰবিলাক থাকিলে ভয় লাগে বেয়া অভাৰটেক মাৰি আছোঁ কিন্তু মাৰিবই নোৱাৰোঁ সেইটো টায়াৰ লৈ
কোনোবাই কুকুৰ মাৰি দিলে গাইজ, চাই লোৱা। ইয়াৰ পৰা কিমান দূৰ আছে? আহি যা আহি যা আহি যা। পাহাৰটো ইমান দূৰৰ পৰা আহিছোঁ আৰু এতিয়া ইয়াত আছে। ইয়াত যদি তোমালোকে দেখিবা, নহ'লে নাই। গোপ্ৰ অন আছে। ৱেলকাম টু কাজিৰঙা নেশ্যনেল পাৰ্ক, যোৰহাট 131 কিলোমিটাৰ। চাওঁ কাজিৰঙাত কি ভিউ পাওঁ আজি। कौन है ये लोग, कहाँ से आते हैं? আজি এটা বেটাৰী দি মই কাজিৰঙা পাই গ'লোঁ। বাপৰে, এতিয়া টিট মাৰি দিলেহে হৈছে, গম নাপাওঁ। ৰাস্তাটো অলপ ভাল হ'ল যেন পাইছোঁ গাইজ। এইটো জেগাত ৰখি কেনে আমি ফটো মাৰিছিলোঁ, মনত আছে? 15 আগষ্টৰ দিনা এইটো জেগাতে ৰখিছিলোঁ আৰু ফটো মাৰিছিলোঁ। ভিউ এই জেগাটোত আহি ভালেই লাগে, এইখিনি মজা। পাহাৰটো চোৱা গাইজ, পাহাৰটো দেখিছা কি ডাঙৰ, দেখিছা? মইতো আগত আহি গ'লোঁ গাইজ। ইয়াতে পিছত আছে অজহত। মজা ৰাস্তা যে, ফালি কেনে কিবা এটা মজা লাগে। ভাবিছিলোঁ এইখিনিতে ৰখিম, তো মই ৰখিম ইয়াতে, চাওঁ কি হয়। এয়া চাহপাত বাগান তোমালোকে চাব পাৰা, দুই চাইডে চাহপাত বাগান আছে। এনেকা আহি আছে। গাইজ বেক হৈ গৈ আছোঁ, কাৰণ মোৰ মোবাইলটো অংকুৰৰ তাত থাকি গ'ল, আৰু সিহঁতে ইমান টাইম লগাইছে আহোঁতে। ইমান টাইমটো লাগিব নালাগে। এয়া আহি আছে। ইমান দেৰি লাগিছে কিয়? গাইজ আমি বেক হৈ আছোঁ। কিবা এটা খাম, তাৰপিছত ওলাই যাম। গাইজ ৰখিছোঁ ইয়াতে, কিবা কিবি খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। আৰু গাইজ আমি এতিয়া ইয়াতে আছোঁ, আৰু পৰঠাৰ থালি চোৱা লাগি গৈছে, আৰু আইটেম বহুত দিছে। 60 টকা পাৰ প্লেট, 60 টকা, আৰু বহুত দিছে কিবা কিবি। তো এইটো ফাৰ্ষ্টে ফিনিছ কৰি লওঁ, তাৰপিছত তোমালোকক লগ পাই আছোঁ। চ' গাইজ খোৱা বোৱা হ'ল, 1 পিচ হোটেলত সোমাইছোঁ। আজিও 1 পিচ খানা খাইছোঁ। তাৰতো এতিয়ালৈকে একো প্ৰব্লেম দিয়া নাই, আৰু আমি এতিয়া আছোঁ জখলাবন্ধাত। চ' গাইজ এতিয়া অলপ ৰ'দটো কম যে, মানে ৰ'দটো অলপ এতিয়া হালকাটো,
তো সেইকাৰণে অলপ মানে ভাল লাগি আছে, শান্তি লাগি আছে আৰু হাৱাতে অলপ ঠাণ্ডা ঠাণ্ডা লাগি আছে। আৰু আমাৰ বেক চাইডে এইবিলাক ল'ৰাবিলাক ফিউল এতিয়া ভৰাব নালাগে, ফিউলটো আছেই বাৰু। চাওঁ আগত কি হ'ল, যদি লাগে তেতিয়াহ'লে ভৰাই দিম আৰু। ৰখিবি ঐ, এপিনে এপিনে এই সাইডে আছে। আমি আহি পাই গ'লোঁ, কলিয়াবৰ পাৰ কৰিলোঁ আৰু এতিয়া বেছি দূৰ নাই। তো আজিৰ ভিডিঅ'টো ভাবিছোঁ ইমানতে এণ্ড কৰিম। তো নেক্সট ভিডিঅ'ত সোনকালে লগ পাম, তেতিয়ালৈকে বাই বাই গাইজ, টেক কেয়াৰ, বাই বাই এণ্ড বাই।